এয়া আকাশবাণী। বাতৰি পঢ়িছে পংকজ নয়ন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ডেৰাডুনত উত্তৰাখণ্ড বিনিয়োগকাৰী সন্মিলন মুকলি কৰিব। গুৱাহাটীত আজি ভাৰতীয় অঞ্চলৰ কমনৱেলথ সংসদীয় অভিৱৰ্তন আৰম্ভ হ'ব। জম্মু আৰু কাশ্মীৰত সংঘটিত এটা বাছ দুৰ্ঘটনাত 22 জন লোকৰ মৃত্যু হোৱাৰ লগতে আন 14 জন আহত হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আজি 3-দিনীয়া ভ্ৰমণসূচীৰে তাজিকিস্তানলৈ যাব আৰু মালয়েছিয়াত অনুষ্ঠিত পুৰুষৰ চুলতান জহৰ কাপ জুনিয়ৰ হকী প্ৰতিযোগিতাত ভাৰত আজি নিউজিলেণ্ডৰ সন্মুখীন হ'ব। কালি অনুষ্ঠিত এখন খেলত ভাৰতে মালয়েছিয়াক পৰাস্ত কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ডেৰাডুনত উত্তৰাখণ্ড বিনিয়োগকাৰী সন্মিলন মুকলি কৰিব। এই দুদিনীয়া সন্মিলনত ৰাজ্যখনত বিনিয়োগৰ সুবিধা বিচাৰি আগশাৰীৰ ঔদ্যোগিক প্ৰতিষ্ঠানসমূহে অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। ভাৰতৰ উপৰি জাপান, চেক ৰিপাব্লিক, আৰ্জেণ্টিনা, মৰিছাছ আৰু নেপালৰ আগশাৰীৰ বিনিয়োগকাৰীসকলক সন্মিলনখনত অংশগ্ৰহণৰ বাবে আমন্ত্ৰণ কৰা হৈছে। মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱটে সংবাদ মাধ্যমক কয় যে সন্মিলনৰ আয়োজনৰ প্ৰস্তুতি চলি থকাৰ সময়তে 70,000 কোটি টকাৰো অধিক বিনিয়োগৰ প্ৰস্তাৱ লাভ কৰা হৈছে। এই সন্মিলনে ৰাজ্যখনৰ বাবে বিনিয়োগৰ বৃহৎ পথ মুকলি কৰিব বুলি শ্ৰীৰাৱটে আশা প্ৰকাশ কৰে। এই অভিলাষী সন্মিলনৰ লগত সংগতি ৰাখি আয়োজন কৰা বিভিন্ন বিষয়ৰ অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী ক্ৰমে নীতিন গাডকাৰী, পীয়ুষ গোৱেল, ৰবিশংকৰ প্ৰসাদ, হৰচিমৰাট কৌৰ বাদল, কে জে এলফনছ আৰু চি আৰ চৌধুৰীয়ে অংশগ্ৰহণ কৰিব। কাইলৈ সামৰণি অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে অংশগ্ৰহণ কৰিব। আজি উদ্বোধনী অনুষ্ঠানৰ পাছতেই পৰ্যটন আৰু আতিথ্য, কৃষি আৰু খাদ্য সংৰোপণ, উদ্যান শস্য, ঔষধি উদ্ভিদ, আয়ুষ আদি 12টা বিশেষ খণ্ডৰ বিষয়ে 8খন আলোচনা সভা অনুষ্ঠিত হ'ব। চিনেমাৰ চিত্ৰগ্ৰহণ সন্দৰ্ভত হ'বলগীয়া এটা অনুষ্ঠানত কেন্দ্ৰীয় চলচ্চিত্ৰ প্ৰমাণ পত্ৰ পৰিষদৰ অধ্যক্ষ প্ৰসূন যোশীয়ে অংশগ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ডেৰাডুনত ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গুৱাহাটীত আজি ভাৰতীয় অঞ্চলৰ কমনৱেলথ সংসদীয় অভিৱৰ্তন আৰম্ভ হ'ব। লোকসভাৰ অধ্যক্ষ সুমিত্ৰা মহাজনে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে কাইলৈ অভিৱৰ্তনত অংশগ্ৰহণ কৰিব। চৰকাৰী সূত্ৰসমূহে কৈছে যে শ্ৰীমতী মহাজনে অধ্যক্ষৰ গৱেষণা উদ্যমৰ অধীনত উত্তৰ পূব অধ্যায়টোত আনুষ্ঠানিকভাৱে মুকলি কৰিব। এই 4-দিনীয়া অভিৱৰ্তনত যোগাযোগ, অৰ্থনৈতিক আৰু দক্ষতা বিকাশ সম্পৰ্কীয় বিভিন্ন বিষয় লৈ আলোচনা কৰা হ'ব। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যৰ বন্যপ্ৰাণীক সুৰক্ষা আৰু সংৰক্ষণ কৰাত সহযোগিতা আগবঢ়াবৰ বাবে সকলোকে আহান জনাইছে। গুৱাহাটীত কালি 64 সংখ্যক বন্যপ্ৰাণী সপ্তাহ উপলক্ষে আয়োজিত এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি তেওঁ কয় যে বন্যপ্ৰাণী সুৰক্ষাৰ বাবে প্ৰকৃতিপ্ৰেমীসকলৰ লগতে সাধাৰণ লোক, শিক্ষাৰ্থী আৰু চৰকাৰৰ সংশ্লিষ্ট বিভাগে একেলগে কাম কৰিব লাগিব। ৰাজ্যৰ সকলো অংশতে জনগণক সজাগ কৰাৰ উদ্দেশ্যে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ পৰিৱেশ আৰু বন বিভাগক তেওঁ আহান জনায়। কেন্দ্ৰীয় চৰকাৰে বীজজাতীয় আৰু গোটা দানাজাতীয় শস্য ক্ৰয় কৰাৰ বাবে হোৱা ব্যয়ৰ বাবদ কৰ্ণাটক চৰকাৰক প্ৰায় 450 কোটি টকা পৰিশোধ কৰিব। কৰ্ণাটকৰ মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামী আৰু উপভোক্তা পৰিক্ৰমা, খাদ্য আৰু ৰাজহুৱা বিতৰণ মন্ত্ৰী ৰামবিলাস পাছোৱানৰ মাজত কালি নতুন দিল্লীত অনুষ্ঠিত বৈঠকৰ সময়ত শ্ৰীপাছোৱানে এইদৰে আশ্বাস দিয়ে। এখন চৰকাৰী বিজ্ঞপ্তিত এইবুলি কোৱা হৈছে যে বৈঠকৰ সময়ত শ্ৰীকুমাৰস্বামীয়ে 2006-2007 বিত্তীয় বৰ্ষৰ পৰা 2015-2016 বিত্তীয় বৰ্ষৰ মাজৰ সময়ছোৱাৰ বাবে উপভোক্তা পৰিক্ৰমা মন্ত্ৰালয়ৰ বিবেচনাধীন প্ৰায় 1,127 কোটি টকাৰ দাবী সন্দৰ্ভত আলোচনা চলায়। খাদ্য বিভাগৰ বিষয়াসকলে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী কুমাৰস্বামীক এইবুলি আশ্বাস দিয়ে যে 2015-2016 বিত্তীয় বৰ্ষৰ বাবে সংশোধিত দাবী পত্ৰ লাভ কৰা এসপ্তাহৰ ভিতৰতে শস্য দুবিধ ক্ৰয় কৰাৰ বাবে হোৱা ব্যয়ৰ বাবদ ৰাজ্যখনক প্ৰায় 450 কোটি টকা পৰিশোধ কৰা হ'ব। তেওঁলোকে বাকী দাবীসমূহো যুদ্ধকালীন ক্ষীপ্ৰতাৰে নিষ্পত্তি কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰে। জম্মু আৰু কাশ্মীৰত সংঘটিত এটা বাছ দুৰ্ঘটনাত 22 জন লোকৰ মৃত্যু হোৱাৰ লগতে আন 14 জন আহত হৈছে। ৰামবান জিলাৰ জম্মু শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কেলামৰৰ সমীপত যাত্ৰীবাহী বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই 300 ফুট দ খাৱৈ এটাত বাগৰি পৰাৰ ফলতে এই অঘটনটো ঘটে। ৰাজ্যখনৰ ৰাজ্যপাল সত্যপাল মালিকে এই ঘটনাত গভীৰ শোক প্ৰকাশ কৰাৰ লগতে নিহতসকলৰ আত্মীয়সকললৈ 5 লাখ টকাকৈ আৰু আহতসকললৈ 50,000 টকাকৈ সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰিছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আজি 3-দিনীয়া ভ্ৰমণসূচীৰে তাজিকিস্তানলৈ যাব।
মধ্য এছিয়াৰ দেশখনত কৰা এই ভ্ৰমণৰ সময়ছোৱাত উভয় দেশৰ মাজৰ সম্পৰ্ক অধিক কৰাৰ উদ্দেশ্যে ৰাট্টপতিয়ে দেশখনৰ শীৰ্ষ নেতৃবৰ্গৰ সৈতে আলোচনাত মিলিত হ'ব। বিদেশ মন্ত্যালয়ে কৈছে যে এই ভ্ৰমণৰ সময়ছোৱাত শ্ৰীকোবিন্দে তাজিকিস্তানৰ ৰাট্টপতি এমামলি ৰহমান, সংসদৰ অধ্যক্ষ শুকুৰজন জুহুৰভ আৰু নিম্ন সদনৰ অধ্যক্ষক সাক্ষাৎ কৰিব। দেশখনৰ প্ৰধানমন্ত্ৰী কহিৰ ৰাছুলজদায়ো ৰাট্টপতি কোবিন্দক দেখা কৰিব। ৰাট্টপতিৰ সৈতে প্ৰতিৰক্ষা ৰাজ্যমন্ত্ৰী সুভাষ ভামৰে আৰু ৰাজ্যসভাৰ সাংসদ শমশেৰ সিং মনহাছসহ এটা প্ৰতিনিধি দলো দেশখনলৈ যাব। ঝাৰখণ্ডৰ গিৰিধ জিলাত এগৰাকী মহিলাকে ধৰি দুই মাওবাদী বিদ্ৰোহী গ্ৰেপ্তাৰ কৰা হৈছে। এগৰাকী জ্যেষ্ঠ আৰক্ষী বিষয়াই কালি প্ৰকাশ কৰা অনুসৰি জিলাখনৰ পীৰটেণ্ড অঞ্চলত শুকুৰবাৰে চলোৱা অভিযানৰ পাছত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হয়। তেওঁলোক 2010 চনত জিলাখনত সংঘটিত এটা বিস্ফোৰণৰ সৈতে জড়িত আছিল। নতুন দিল্লীত কালি দক্ষতা বিষয়ক দেশৰ সৰ্ববৃহৎ প্ৰতিযোগিতা ইণ্ডিয়া স্কিলছ 2018ৰ সামৰণি পৰে। সামৰণি অনুষ্ঠানত দক্ষতা বিকাশ আৰু উদ্যমশীলতা মন্ত্ৰী অনন্ত কুমাৰ হেগড়ে 164গৰাকী বিজেতাক বঁটা প্ৰদান কৰে। বঁটা বিজেতাসকলক উদ্দেশ্যি ভাষণ দি শ্ৰীহেগড়েই কয় যে তেওঁলোকে এই সাফল্যক লৈ হাত সাৱতি বহি থকা উচিত নহয়, কাৰণ বাহিৰৰ প্ৰতিযোগিতাখন অত্যন্ত কঠিন। তেওঁ লগতে অংশগ্ৰহণকাৰীসকলক ৰাছিয়া আৰু চীনত হ'বলগীয়া বিশ্ব পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ তথা ভাল প্ৰদৰ্শনেৰে দেশখনলৈ সুনাম কঢ়িয়াই আনিবলৈ আহান জনায়। আমাৰ সংবাদদাতাই জনাইছে যে বিভিন্ন ক্ষেত্ৰত দক্ষতা সম্পন্ন প্ৰতিভাৱান ব্যক্তিসকলক চিনাক্ত কৰা, স্বীকৃতি প্ৰদান, উদগনি যোগোৱা আৰু পুৰস্কৃত কৰাৰ উদ্দেশ্যে দক্ষতা বিকাশ আৰু উদ্যমশীলতা মন্ত্ৰালয়ে আয়োজন কৰা ৰাষ্ট্ৰজোৰা প্ৰতিযোগিতাৰ এয়া দ্বিতীয় সংস্কৰণ আছিল। জম্মু আৰু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিকে কালি শ্ৰীনগৰত অনুষ্ঠিত এখন গুৰুত্বপূৰ্ণ সুৰক্ষা পৰ্যালোচনা বৈঠকত ৰাজ্যখনৰ সাম্প্ৰতিক সুৰক্ষা পৰিস্থিতিৰ পৰ্যালোচনা চলায়। ৰাজ্যপালৰ অধ্যক্ষতাত অনুষ্ঠিত এই বৈঠকত স্থলসেনা বাহিনীৰ নৰ্ডাৰ্ণ কমাণ্ডৰ কমাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ৰণবীৰ সিঙৰ লগতে স্থল সেনাবাহিনী, আৰক্ষী, চি আৰ পি এফ, বি এছ এফ আৰু আন সুৰক্ষা সংস্থাসমূহৰ জ্যেষ্ঠ বিষয়াসকলে অংশগ্ৰহণ কৰে। তেওঁলোকে শীতকালৰ বাবে ল'বলগীয়া বিশেষ ৰণনীতি, সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ স্থিতি আৰু আন গুৰুত্বপূৰ্ণ বিষয়সমূহক লৈ আলোচনা কৰে। মালয়েছিয়াত অনুষ্ঠিত পুৰুষৰ চুলতান জহৰ কাপ জুনিয়ৰ হকী প্ৰতিযোগিতাত ভাৰত আজি নিউজিলেণ্ডৰ সন্মুখীন হ'ব। জহৰবাৰত কালি অনুষ্ঠিত এখন তীৱ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ খেলত ঘৰুৱা দল মালয়েছিয়াক 2-1 গলৰ ব্যৱধানত পৰাস্ত কৰি ভাৰতে প্ৰতিযোগিতাত জয়েৰে নিজৰ অভিযান আৰম্ভ কৰিছে। কালিৰ খেলখনত ভাৰতৰ হৈ হৰমনজিৎ সিং আৰু শিলানন্দ লাকৰাই গ'ল দিয়াৰ বিপৰীতে মালয়েছিয়াৰ হৈ মহম্মদ জেইদিয়ে গ'ল দিয়ে। ইফালে কালি অনুষ্ঠিত আন দুখন খেলৰ এখনত জাপানে অষ্ট্ৰেলিয়াক 2-1 গলত পৰাস্ত কৰাৰ বিপৰীতে আনখন খেলত ব্ৰিটেইনে নিউজিলেণ্ডক 3-2 গলৰ ব্যৱধানত পৰাস্ত কৰে। ছত্তীশগড়ত কেন্দ্ৰীয় ৰেলমন্ত্ৰী পীয়ুষ গোৱেল আৰু ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ৰমন সিঙে কালি দুটা গুৰুত্বপূৰ্ণ ৰেল প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে কয় যে কাটঘৰা, মুনগেলি, কাৱাৰ্ধা, ডংগৰগড় সংযোগী নতুন ৰেলপথ চোৱাৰ নিৰ্মাণে খনিজাত সম্পদত চহকী অঞ্চলটোৰ বিকাশৰ গতি ত্বৰান্বিত কৰাৰ লগতে অঞ্চলটোলৈ সমৃদ্ধি কঢ়িয়াই আনিব। 295 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই ৰেল প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰাৰ পাছত কাৱাৰ্ধাত অনুষ্ঠিত এটা অনুষ্ঠানত ভাষণ দি তেওঁ এইদৰে প্ৰকাশ কৰে। 6,000 কোটি টকা ব্যয়েৰে এই ৰেলপথছোৱা নিৰ্মাণ কৰা হ'ব। তেওঁ লগতে ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ মাধ্যমেৰে কোৰবা ৰায়পুৰ কোৰবা হাছদেউ এক্সপ্ৰেছ ৰেলগাড়ীখনৰ যাত্ৰাৰ শুভাৰম্ভ কৰে। পাছত ধমতাৰী জিলাত আয়োজিত এটা অনুষ্ঠানত ৰেলমন্ত্ৰী গোৱেল আৰু মুখ্যমন্ত্ৰী ৰমন সিঙে ৰেলৱেৰ গজ উন্নীতকৰণ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ডেৰাডুনত উত্তৰাখণ্ড বিনিয়োগকাৰী সন্মিলন মুকলি কৰিব। গুৱাহাটীত আজি ভাৰতীয় অঞ্চলৰ কমনৱেলথ সংসদীয় অভিৱৰ্তন আৰম্ভ হ'ব। জম্মু আৰু কাশ্মীৰত সংঘটিত এটা বাছ দুৰ্ঘটনাত 22 লোকৰ মৃত্যু হোৱাৰ লগতে আন 14 আহত হৈছে। ৰাট্টপতি ৰামনাথ কোবিন্দ আজি 3-দিনীয়া ভ্ৰমণসূচীৰে তাজিকিস্তানলৈ যাব আৰু মালয়েছিয়াত অনুষ্ঠিত পুৰুষৰ চুলতান জহৰ কাপ জুনিয়ৰ হকী প্ৰতিযোগিতাত ভাৰত আজি নিউজিলেণ্ডৰ সন্মুখীন হ'ব। কালি অনুষ্ঠিত এখন খেলত ভাৰতে মালয়েছিয়াক পৰাস্ত কৰে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।